নমস্কাৰ এছাইনমেণ্ট লিখাৰ আগতে আপোনালোকে ল'বলগীয়া যত্নসমূহ মই ইয়াতে ক'ম প্ৰথমতে আপোনালোকে ল'ব এনেকুৱা ধৰণে এফৰ চাইজ পেপাৰ যদি এফৰ চাইজ পেপাৰ নাপায় এইটো পেপাৰ কিন্তু ভাল লিখিলে যদি নাপায় আপোনাৰ ক্লাছমেটৰ বইও ল'ব পাৰে চ' তাৰপাছত আপুনি এনেকুৱা পেপাৰ লোৱাৰ পিছত আপোনালোকে প্ৰথমতে এইটো বইটো এনেকুৱা ধৰণে ৰাউণ্ড কৰিব ৰাউণ্ড কৰিব এনেকুৱা ধৰণে ব্লেক পেন বা নহ'লে পেঞ্চিল দি ৰাউণ্ড কৰিব ভাল দেখা পাব চ' এতিয়া কালাৰিং নকৰিব কিন্তু এতিয়া ফুল চুল আঁকি এনেকুৱা নকৰিবি যাতে এইটো ভাল দেখাই দেখা পায় কিন্তু তাত নম্বৰ কাটা যাব চ' এতিয়া কৈ দিছোঁ চ' এক চাইডে আপোনালোকে পূৰা ব্লেংক থৈ দিব খালি থৈ দিব আৰু এচাইনমেণ্ট এনেকৈ ধৰণে লিখিব এচাইনমেণ্টটো কুৱেশ্যন নম্বৰ ওৱান আপোনালোকে কুৱেশ্যনটো ইংলিছতো লিখিব পাৰে বা অসমীয়াতো লিখিব পাৰে কুৱেশ্যনটো তাৰপিছত চাব এনেকুৱা ধৰণৰ ব্লু পেন নহ'লে ব্লেক পেনত আপোনালোকে কুৱেশ্যনটো লিখিব পাৰে আৰু কুৱেশ্যনটো এনচাৰ যাতে তিনিশ ৱাৰ্ডৰ পৰা পাঁচশ ৱাৰ্ডৰ ভিতৰত হয় তাতে মনত ৰাখিব যিটো পাঁচ নম্বৰীয়া আৰু দহ নম্বৰীয়া ছয়শ ৱাৰ্ডৰ পৰা এক হাজাৰ ৱাৰ্ডৰ ভিতৰত সেইটো মনত ৰাখিব লগতে এই চাইডে পূৰা ব্লেংক থৈ দিব আৰু আপোনালোকে পাৰিৰে ব্লেক পেন নহ'লে ব্লু পেন ইউজ কৰিব লগতে ৰাউণ্ড মাৰত ভালকৈ পেঞ্চিল ইউজ কৰিলে আৰু ভাল পেঞ্চিল ইউজ কৰিব পাৰে লগতে কোনো ধৰণৰ লাল পেন ইউজ নকৰিব চ' ধন্যবাদ